দুশতাহতে এঘাৰ মহিলা নিৰুদ্দেশ। হাইলাকান্দিত চাঞ্চল্যকৰ ঘটনা। কত হেৰাল হাইলাকান্দিৰ এঘাৰগৰাকী মহিলা? নিখোজসকলৰ মাজত আছে কিশোৰীও। নারী সরবরাহকারী কবলত পড়ল নাকি এওঁলোক? রাজ্যত নারী সরবরাহকারীর নেটওয়ার্ক বৃদ্ধি পার সময়তেই হাইলাকান্দিত পোহরলৈ আহিছে এই চাঞ্চল্যকর তথ্য। মাত্র চৌধটা দিনত সন্ধান নাই কিশোরী সহ এগারোগীর। হাইলাকান্দির লালা কাটলিচেরা, আলগাপুর আর রামনাথপুর থানার অন্তর্গত বহু গাঁৱৰ সন্ধানহীন হৈছে মহিলা, যাৰ ভিতৰত আছে চলিত মাহৰ চাৰি তাৰিখৰ পৰা ওঠৰ তাৰিখৰ ভিতৰত সন্ধানহীন হৈছে এই মহিলাকেইগৰাকী। সন্ধানহীন হোৱা যুৱতীসকলৰ পৰিয়ালে আৰক্ষী চকীত গোচৰ তৰিছে যদিও এতিয়ালৈকে আৰক্ষীয়ে কোনো সন্ধান উলিয়াব পৰা নাই। এতিয়া প্ৰশ্ন হয়, কত হেৰাল এই এঘাৰগৰাকী মহিলা? নিজ ইচ্ছাৰে যাব জানো এঘাৰ মহিলা, পৰিল নেকি দুচক্ৰৰ কবলত? ইতিমধ্যেই যুৱতী কেইগৰাকীৰ সন্ধান বিচাৰি সামাজিক মাধ্যমত পোষ্ট কৰিছে হাইলাকান্দি আৰক্ষীয়ে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দুশতাহতে এঘাৰ মহিলা নিৰুদ্দেশ। হাইলাকান্দিত চাঞ্চল্যকৰ ঘটনা। কত হেৰাল হাইলাকান্দিৰ এঘাৰগৰাকী মহিলা? নিখোজসকলৰ মাজত আছে কিশোৰীও। নারী সরবরাহকারী কবলত পড়ল নাকি এওঁলোক? রাজ্যত নারী সরবরাহকারীর নেটওয়ার্ক বৃদ্ধি পার সময়তেই হাইলাকান্দিত পোহরলৈ আহিছে এই চাঞ্চল্যকর তথ্য। মাত্র চৌধটা দিনত সন্ধান নাই কিশোরী সহ এগারোগীর। হাইলাকান্দির লালা কাটলিচেরা, আলগাপুর আর রামনাথপুর থানার অন্তর্গত বহু গাঁৱৰ সন্ধানহীন হৈছে মহিলা, যাৰ ভিতৰত আছে চলিত মাহৰ চাৰি তাৰিখৰ পৰা ওঠৰ তাৰিখৰ ভিতৰত সন্ধানহীন হৈছে এই মহিলাকেইগৰাকী। সন্ধানহীন হোৱা যুৱতীসকলৰ পৰিয়ালে আৰক্ষী চকীত গোচৰ তৰিছে যদিও এতিয়ালৈকে আৰক্ষীয়ে কোনো সন্ধান উলিয়াব পৰা নাই। এতিয়া প্ৰশ্ন হয়, কত হেৰাল এই এঘাৰগৰাকী মহিলা? নিজ ইচ্ছাৰে যাব জানো এঘাৰ মহিলা, পৰিল নেকি দুচক্ৰৰ কবলত? ইতিমধ্যেই যুৱতী কেইগৰাকীৰ সন্ধান বিচাৰি সামাজিক মাধ্যমত পোষ্ট কৰিছে হাইলাকান্দি আৰক্ষীয়ে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।